সমাগত যেহেতু লোকসভা নির্বাচন আর লোকসভা নির্বাচনের প্রাক মুহূর্তে একাংশ মহিলা রাজপথে ওলাই অহা দেখা পাওয়া পরিলক্ষিত হয়েছে। মূল সহযোগী কিছু দৃশ্যাংশ দেখাইছে। এয়া হয়েছে আসলে ওদালগুড়ি জেলার কলাইগাঁওয়ের ভাটিখানার পরিবেশ। আর এই ভাটিখানাত এই সকল মহিলা রাজপথে ওলাই আছে এই কারণে, কেন এওঁলোক আজিও এতকাল বিশুদ্ধ খোৱা পানীৰ পৰা বঞ্চিত হৈ আছে। মই পোনপটীয়াকৈ সেই সকল মহিলার ওচৰলৈ যাবলৈ বিচাৰিম, তেওঁলোকৰ পৰা কিছু প্ৰতিক্ৰিয়া মই লবলৈ চেষ্টা কৰিম। কি কব বাইদেউ? মানে এতিয়া আৰু আমাৰ খোৱা পানীটো মানুহৰ পানীয়ে মেইন, গতিকে সেই পানীটো পাল যদি আমি বিচাৰি হাহাকাৰ কৰিব লাগে। নিৰ্বাচনৰ সময়ত আমাৰ জনপ্ৰতিনিধিবিলাক আমাৰ ওচৰ নিচে ওচৰত আহে, কিন্তু যেতিয়া নিৰ্বাচন হৈ গ'ল তেওঁলোকে সকলো পাহৰি যায়। গতিকে এতিয়া স্থানীয় বিধায়কে হওক, আমি আজিলৈকে তেখেতৰ মানে চাটোকে আমি দেখিবলৈ পোৱা নাই। তেনেস্থলত এতিয়া এইবাৰ লোকসভা নিৰ্বাচনত তেওঁ মানে প্ৰতিনিধিত্ব কৰিব, কিন্তু ৰাইজৰ প্ৰতিনিধি হিচাপে তেওঁ ৰাইজৰ ওচৰত থাকিব লাগিব। কিন্তু তেনেস্থলত আজি 5 বছৰে আমি একোৱে তেখেতৰ চাহটোকেই কৈছোঁ নহয়, চাহটোকে দেখিবলৈ নেপালোঁ। তেনেস্থলত এতিয়া আকৌ নিৰ্বাচন আহিছে, আকৌ নিৰ্বাচনৰ সময়ত তেওঁ আমাৰ দুৱাৰে দুৱাৰে আহিব, কিন্তু আমি এইবাৰ উচিত প্ৰত্যুত্তৰ দিবলৈ আমি প্ৰস্তুত। কিয়নো আমি যিহেতু মানুহে পানীয়েই প্ৰাণ বুলি কয়, তেনেস্থলত পানীটোপাল যদি খোৱাৰ কাৰণে আমি হাহাকাৰ কৰিব লাগে, তেনেস্থলত আমি ভোটাৰ ক্ষেত্ৰতো ভোটত ভোট দিয়াৰ ক্ষেত্ৰতো আমি উচিত প্ৰত্যুত্তৰ দিম বুলি আমি মানে ভাবিছোঁ। আৰু এজন সাংসদো আছে, কিন্তু সাংসদজনো এতিয়া শুনিহে থাকোঁ দিলীপ শইকীয়া, কিন্তু তেওঁতো ৰাইজৰ ওচৰত একেবাৰে অহা নাই, আমাৰ চকুত পৰা নাই। আহে কিন্তু য'ত মানে গ'লে তেখেতৰ লাভ হয়, হয়তো তেনেকুৱা জেগাত যায়, কিন্তু এনেকুৱা আমাৰ সৰু সৰু অঞ্চলবিলাকত মানে কেতিয়াও নাহে, আজিলৈকে তেখেতক আমি দেখা নাই। গতিকে আমি এতিয়া খোৱা পানীখিনি মানুহে যদি খোৱা পানীৰ খানা কাৰণে হাহাকাৰ কৰিব লাগে, তেনেস্থলত আমাৰ ৰাইজৰ প্ৰতিনিধি হৈ আমি যদি নিজে নিজে দমকলৰ পানীৰ খোৱাৰ ব্যৱস্থা কৰি ল'ব লাগে, তেনেহ'লে আমাৰ ৰাইজৰ প্ৰতিনিধি আৰু এই জল জীৱন আঁচনিৰ নামত এইবিলাক ভেকোভাওনা হয়নে নহয়। গতিকে আমিও এতিয়া মানে উচিত পদক্ষেপ ল'ম বুলি ভাবিছোঁ। আৰু কি আৰু ক'ম, এনেকুৱাকৈ আমাৰ দিলীপ শইকীয়াতে আজিলৈকে আমাৰ এনেকুৱা সৰু সুৰা গাঁৱত আজিলৈকে আহিয়ে পোৱা নাই, আমাক সুধিব দুৰ্গা দাস বড়োক আজিলৈকে আহিয়ে পোৱা নাই। দুৰ্গা দাস বড়োক আমি চিনিয়ে নাপাওঁ ভালকৈ এনেকুৱা হৈছে। আমাৰ ইয়াতে কোনো জল কিমান পানী চানী একো সুবিধা কৰি দিয়া নাই, একো সুধিব নাহে তেখেত। কিন্তু নিৰ্বাচন সমাগত, কিন্তু লোকসভা নিৰ্বাচন লোকসভা তেখেত কি আৰু ক'ম, আৰু কোৱাৰ নিচিনা এনেকুৱা নাই। আৰু আমি আপোনালোকৰ ওচৰত আহিব পাৰিম, আহিলে তেনেকুৱা ক'ম যে আমি যে আমাৰ যাক ভোট দিলে আমি সহায় পাম, যোনে আমাক সহায় কৰিব তেখেত আমি ভোট দিম বুলি হেৰি কৰিছোঁ, মনে মনে ভাবিছোঁ আৰু। হয়, নিশ্চিতভাৱে ক'ব লাগিব। আচলতে এনেধৰণে এতিয়া লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত এইসকল মহিলাই খবৰ বহিঃপ্ৰকাশ কৰা দেখা পোৱা পৰিলক্ষিত হৈছে, কিয়নো নিৰ্বাচন আহিলে সেইসকল জনপ্ৰতিনিধিয়ে এইসকল লোকৰ ওচৰত ভোট ভিক্ষা মাগিবলৈ আহে, কিন্তু পৰৱৰ্তী পৰ্যায়ত তেওঁলোকৰ কোনো ধৰণৰ কাণহাৰ নাই বুলি মন্তব্য প্ৰকাশ কৰিছে। এনেধৰণে এতিয়া লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত কলাইগাঁৱত এইসকল মহিলাই এনেধৰণে খবৰ বহিঃপ্ৰকাশ কৰা দেখা পোৱা পৰিলক্ষিত হৈছে। কেমেৰা সহযোগে মই প্ৰাঞ্জল চহৰীয়া, প্ৰথম খবৰ।